তাৰমানে তুমি কব খুজিছা দেউতাক ইয়ালৈ লৈ অনাৰ বাবে এতিয়া মই কাম বন এৰি দেউতাৰ লগত বহি থাকিম ময়ো ৱৰ্ক নকৰি ফাদাৰৰ কাষত চিট কৰি থাকিলেহে হ'ব অসমীয়াত আচলতে কথা এটাৰ প্ৰকৃত অৰ্থ ভালদৰে প্ৰকাশ নাপায় যিমান ভালকৈ ইংৰাজীত পায় পাষ্ট টেন্স ৰিড ৰিড ৰেড ৰিড ইট ৰিড এয়া ৰিডক লৈ এতিয়া ইমান টেনচন নলওঁ নেকি আৰু ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।